পূজা পূজা বুলি কওঁতে পূজা পালেহিয়ে হয়, দুৰ্গা পূজা একদম কাষত পালেহি, আৰু সকলোৰে কাপোৰ লোৱা, নতুন নতুন কাপোৰ লৈ দুৰ্গা পূজাত পিন্ধা, সেইবোৰ একদম পূৰা মানে কিনিবলৈ মানে পূৰা ভিৰ লাগিছে ফেঞ্চি বজাৰত। আৰু ঠিক তেনেকৈ আমিও ফেঞ্চি বজাৰত গ'লোঁ। ফেঞ্চি বজাৰ মই কেইবাদিনো গৈছিলোঁ আচলতে কিবা এটা কামত, কিন্তু মই ভিডিঅ' বনাম বুলি মই যোৱা নাছিলোঁ। প্লাছ আৰু মই ভিডিঅ' বনাম যে সেইটোও ভবা নাই। আৰু এবাৰ গ'লোঁ মই বেলেগ এটা কামতে গৈছিলোঁ, সেয়া জনাম বাৰু আপোনালোকক। কিন্তু মই ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ। এইবোৰ কাপোৰ দেখিছে নহয়, এইবোৰ কাপোৰ চব 200 টকা 200 টকা 200 টকা। যিমান কাপোৰ দেখিব লাইন লাইন ফুটপাথত যিবোৰ বজাৰ, নতুন নতুন পেকিং খুলি পেলাই উলিয়াইছে, এইবোৰ পেকিং কৰি উলিয়াই দিছে, মানে পেকিঙৰ পৰা একদম খুলি উলিয়াই দিছে, সেয়া হৈছে চব 200 টকা, চব 200 টকা। ইয়াত যিমান আছে চব 200 টকা। আৰু মই এনেই খুলি পেলাই চাইছোঁ, কিন্তু মই আচলতে ফেঞ্চি বজাৰ কাপোৰ আজিলৈকে মই কিনি পোৱা নাই। এবাৰেই মই উৰিষ্যাত যাবৰ কাৰণে এযোৰ চেণ্ডেল লৈছিলোঁ, সেয়াই প্ৰথম লৈছিলোঁ, ফুটপাথতে লৈছিলোঁ, 400 মান লৈছিলে বুট জোতাৰ দৰে, খুব ধুনীয়া আছিলে চেণ্ডেলযোৰ। আৰু মই কেতিয়াও ফেঞ্চি বজাৰত কাপোৰ চেণ্ডেল কিনি পোৱা নাই। মই এতিয়াতো অনলাইন শ্বপিং হোৱাৰ পৰা মই অনলাইন শ্বপিঙেই কৰোঁ, আৰু অনলাইন শ্বপিং ওলোৱাৰ পৰা, আৰু বাকী মই অফলাইন লওঁ বেলেগ বেলেগ মাৰ্কেটৰ পৰা, কিন্তু মই ফেঞ্চি বজাৰত কেতিয়াও এনেকৈ কাপোৰ কিনিব যোৱা নাই, কাৰণ ইমান বেছি ভিৰ হয়, ভিৰৰ মাজত মই সোমাই থাকিব নোৱাৰোঁ। কিন্তু মই যে যিবোৰ কাপোৰ দেখাইছোঁ, দেখিছেনে, এইবোৰ কাপোৰ ইমান ধুনীয়া নহয়, কিন্তু চব বে চাইজ, মানে আপোনালোকে ডাঙৰ ডাঙৰ চাইজ বাছি ল'ব লাগিব নিজৰ জোখৰ, আৰু সৰু সৰু চাইজ নিজৰ জোখৰ বাছি ল'ব লাগিব। ইয়াত মানে এক্সেল বা লাৰ্জ বা ডাবল এক্সেল এইবিলাক মানে যদি আপুনি এক্সেল পিন্ধে এক্সেল নাপাব, মানে চব ডাঙৰ সৰু আছে, সেয়া চাইজবোৰ আপোনালোকে নিজে বাছি ল'লে হ'ল। কিন্তু ফেঞ্চি বজাৰত আপুনি যদি 1000 টকা বা 2000 টকা আনে, অত্যন্ত কাপোৰ কিনিব পাৰিব। এইখিনি এখন চুৰ্ণী দেখিছে, দুপাত্তা ইমান ধুনীয়া লাগিছে, দুপাত্তাখন মানে মোৰ লওঁ লাগিছিলে, কিন্তু মই ল'ব পৰা নাই আৰু নল'লোঁ, মই বেলেগ এটা কামত গৈছিলোঁ যিহেতু। তথাপিও মই ফেঞ্চি বজাৰৰ পৰা যিহেতু কাপোৰ এটাও কিনা নাই, কিবা এটা ল'ম যে সেইটো চিয়'ৰ, মানে মই সেইকাৰণে এনেকৈ ভাবিলোঁ ভিডিঅ' এটাও বনাওঁ, আৰু মই কামতো গৈছোঁ যিহেতু, কামটো কৰিলোঁ এনেকৈ ভাবি মই ভিডিঅ'টো বনালোঁ। বাকী আপোনালোকে পূজাৰ পূজাৰ কৰিছে নাই জনাব। আৰু চুৰ্ণীবোৰ এয়া দেখিছে নহয়, আকৌ এখন উলিয়াইছোঁ, এইখনো ইমান বেছি ধুনীয়া, এইখন মোৰ কাপোৰ মানে ফ্ৰকটোৰ লগত মিলি গৈছে। চুৰ্ণী দুখনমান মোক বহুত বেছি প্ৰয়োজনীয় হৈয়ে আছে, ল'ব লাগিব মই। বাকী আৰু এতিয়া আহোঁ চুৰ্ণীৰ পৰা বেলেগ এখন দোকানলৈ। এয়া দুপাত্তা, এয়াও দুপাত্তা, দুপাত্তাবোৰ মানে এনেকৈ হেৰি কৰি থৈ দিছে ৰিং এডালত। তাৰপিছত আহোঁ এয়া খাৰুমণি দেখিছে, খাৰুমণি লগতে আছে পেণ্ট, হাফ পেণ্ট, লেডিজ আৰু জেন্টছৰ এইবিলাক চব 100 টকা। আচলতে মই হাফ পেণ্ট নিপিন্ধোঁ, তথাপি এটা দুটা মোৰ মানুহজনে জোৰ কৰাৰ কাৰণে ঘৰত কেতিয়াবা পিন্ধোঁ। পকলি মানে মোৰ ভণ্টিৰ ল'ৰাটো ধ্যানছৰ কাৰণে চাইছে, মানে ল'ব কাৰণে নহয় এনেই চাইছোঁ, মানে ইমান ধুনীয়া পেণ্ট মাত্ৰ 50 টকা। খুব ধুনীয়া হয় পেণ্টকেইটা, মই লোৱা নাই দেই, জাষ্ট চাই গৈছোঁ। আৰু পেণ্ট চেণ্টবোৰ মই চব অনলাইনেই লওঁ, কিন্তু পেণ্টকেইটা বহুত ধুনীয়া, যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰে। ৰাজধানী গান হাউচ বুলিকৈ লিখা আছে ইয়াত, ইয়াত বোলে অৰিজিনেল গান পায়, মইতো নাজানো। পিছত মই মানুহজনে কৈছোঁ ব'লাচোন গান এটা কিনোগৈ, কৈছে আৰু অৰিজিনেল হয়, কিয় ডুপ্লিকেট নহয় নহয় এনেকৈ কৈছে। তাৰপিছতহে মই গম পাওঁ যে এয়া অৰিজিনেল বুলি। তাৰপিছত ভিৰ দেখিছে নহয় কিমান ভিৰ, এইবোৰ চব 200 টকা 200 টকা 200 টকা। আপোনালোকে 1000 বা 2000 টকা যদি ক'ৰবাৰ পৰা আহে, মানে বহুত দূৰৰ পৰাও যদি আহে ইয়াত বজাৰ কৰিম বুলি, আপোনালোকে নিশ্চিন্ত মানে একদম কাপোৰ ল'ব পাৰিব। এতিয়া আহিছোঁ ফাইনেলি মই মোৰ কামটোৰ কাৰণে, যিটো কামৰ কাৰণে আহিছোঁ বুলি কৈছিলোঁ। এয়া হৈছে চাইকেলৰ দোকান, চাইকেলখনৰ চাইকেল এখন প্ৰয়োজন হৈ আছিলে, গতিকে চাইকেলখন গিফ্ট দিব লাগে। মই চাইকেল এখন বহুত দিনতে গিফ্ট দিম দিমকৈ মই কৈছিলোঁ, আৰু মোক খুজি আছিলে বাবাই আমাৰ চাইকেলখন গিফ্ট দিম, এইবাৰ পূজাতে দিওঁ বুলি ভাবিলোঁ, আৰু সিও এনজয় কৰক। এইখন কি ধুনীয়া চাইকেল, আমি চাই গৈছোঁ, এইখন ওলোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ। খুৰাজনে মোক শিকাই আছে মানে, আৰু মই এয়া একদম মানে মই চাইকেল ঢুকি পাওঁ নাপাওঁকৈ উঠিছোঁ। আচলতে মই ইমান বেছি ঢুকিয়ে নাপাম চাগে, তথাপি এনেই উঠি চাইছোঁ। আৰু মই চাইকেল চলাব ইমান বেছি নাজানো আচলতে, মই চাইকেল তেনেকৈ চলাই পোৱাই নাই, তথাপিও এবাৰ ট্ৰাই কৰি চাইছোঁ, কিন্তু মই চলাব নোৱাৰোঁ আৰু তাত ইমান জেগাও নাই। আমি বহুত দিনতে দাদাক কৈ থৈ গৈছিলোঁ আৰু ধুনীয়াকৈ আজি আমাক চাইকেলখন উলিয়াইছে। কোনখন দাদা আমাক দেখাই দিয়ক চাইকেলখন, এইখন। গতিকে দাদাজনৰ তাত আহিব পাৰে, দাদাৰ এড্ৰেছটো কৈ দিয়কচোন, কাজল
মোর এড্রেস হল কাজল মোর নাম হল কাজল দে আপনার এড্রেস হল কামারপট্টি ফেন্সি বাজার আৰু কাজল তিৰুপতি লিখা আছে যে তিৰুপতি সাইকেল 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 দোকানৰ নাম আহিব আপোনালোকে এইখন ইমান পুছল লাগিছে চাও এইখন মই ইভিনিং ওয়াক কৰিব কাৰণে লৈ যাম ইভিনিং ওয়াক কৰিব কাৰণে এখন লবা মৰ্নিং ওয়াক যদি মৰ্নিং ওয়াক কৰিব কাৰণে যদি তুমি সাইকেল লাগে তে কি হ'ব আৰু पपकरी लड़ाटर कारण चाई मानने पीछे जो तर अनपन हमें लम एने भाव चाँ जी आम सल फाइनल ललो कल सल दाम से छहजार आपल लब जो लब विचार लब जा पे और सल फेसिलिटी कि जाने आजिकल सब कि दिए बटल पानी बटल पानी बटल दिए बटल तो देखी से यू बटल पानी बटल दिए मैं इन बेसि सुविधा दी पानी बटल एक बेल्ट और एपा थके लक थके लक तो इतना बर्तमान दिया ना जैसे पेकिंग हम तक लक तो सुम तक फाइनली सल और दुर्गा पूजार बारे और जब दी सी एनजय कर बाबा दी बाबा जो एनजय कर सल कमे सत बस चल लगे एन से बैक ये बैकन पपकली मानने मोर भंटी लाटर भगर इने चाई मैं तक दी पारि निकी पीछे डाँगर हमें इनक भाई आसलते यहन बोले दोबस ने पाँच बस भर चल पारि और सी पाँच बस दोबस होते बहुत टाइम आसा दुमह से मैं दुर्गा पूजा त्रिश तारिखे दुमह कमप्लीट हम तथा चाहिए सरपाल बस्तु मैं एकदम चाब मन जाए इफाले आको पेन पेन मैं सल टल गाड़ी साड़ी चाहिए पे पेन चाई मैं सल पे किनि पे इतना पेन चाई पेन मोर मानजे कैसे कि फटुआ पेन चाई बोले ये एकदम मानने बेहद पेन लेतेरा पेन एनेक पे मैं टानी टूनी लैसे बेलून देखी ने बेलून देखिले लो मन जाए और इतना मैं मानने मोर सन्धान तक गई आई सन्धान तो कि मानने अपना जनाओ रो आगते चाह लोक गोटे मानुखि एय मानू इन बेसि मानू इतना मैं सोमाय गो मस्जिद गली भर एन फेमास बेगर दुकान आसे बेगर दुकान जीत मैं सोम मैं बेग तो लग कर पिस्तल पिस्तल चाई जी मोर मानु ला मान न मानने ला पाली ला मानु बस चाय भल लगे सेंडल खूब धुनिया धुनिया सेंडलर दुकान एकदम नुसुमाल क्यों मोर सेंडल मैंने इमान भीड़ मैं ऊल्लो क्रिस्टल क्रिस्टलबूर चालों इन धुनिया काच आको काच साच बेग सेग चाय मैं एक नलो जी बहुत इतना कपड़ दुकान आलो कपड़ तो बहुत ट्रेंड चल मैं फ्रक तो फ्रक आको चालों एकदम फटा इ भल्क चाई लो दें मैं भल्क देखा भिडिओ बहुत बेसि फटा फटाओ थे बेहो थे तार मजा अपने बासी बासी लब जी पैसा तो इन नष्ट हक कि मैं एट लमे क्या लमे जी फेन्सित आई मैं के कपड़ ला फेन्सित सीट मैं एट लमे भाई मैं मोर मानजनक चुरी चाह दी के चुआ बहुत फ्रक तो लब बहुत इच्छा आसे पूजार कारण नाने इने घर पिंधार कारण मैं जीत इंटरव्यू करूँ इंटरव्यूर कारण मैंने केमेर खूब धुनिया देखो तरह मानुजने कैसे एकदम जिगलिंग जारलांग नागे बोले कि सज तो कि मोर तक बहुत धुनिया तथापि जीत मानुजने नागे कले आको चाई क्या पाँ निकी मोर भगर यू एकदम चुटी यू मोर भगरे है मैं मोर सजर और ना पा ना और मैं मोर मानुजने लब दिया ना जुरलुंग जारलांग क्या बस्तु इनके चाई चाय आसो सलवार चाई कुर्ती चाई फाइनल पालू एटू मैं आनिल दुश टका इने आनीस घर पिंधिम आनीस के पूजा प्रथम दिन जो पिंधि मन जो पिंधि जाए यू चालू बाकी और नललो एक इने चाई घर पिंधाओ पा इन राजी जोानों पा सो यार ललो लाई गुस जाऊँ बजार कलकता जी आम शिलपुरी खुली से नतुनक इतो आने सोमाल बोलो बोल मोर मानुजनको बोलासन क्या चाँ यक लेडिजर लम पेन कम दाम बेसि दाम नूब धुनिया और बहुत स्मूथ है कि बजार कलकार बस्तुबूर कि जाने दाम अलग बेसि कर क्वालिटी के टू टूवें टू फोर्टी नाइन ए टी शार्ट कटा यूर टू फोर्टी नाइन के कि मोर भगा ना मानने दाम कटा इन भल लगा ना कपड़ो भल लगा ना तथा इने चाई एबार ऊपर महल फल भाई मोर मानुजन एक्टर पेन क्या ऊपर महल देखिल सरपाली आको किच्छरे मैं कपड़ पाल पपकली भगर
0 to 3 মান্থ ইমান ধুনীয়া না কাপড় নয় এই দেখিলেও লোক মন যায় এই দেখিলেও মানে পয়সা দেখিলে গোটেখিন লম তাক দিমগো এনেকে লাগে ইয়া এই ইমান ধুনীয়াটা দেখিছেনে ইমান মরম লাগা কাপড় কেজোর মানে সচাকে কাপড় মানে ভেরাইটিজ আছে মানে সর পালিবিল ইমান ধুনীয়া না কালার নহয় আর দামবর বেশি নহয় লড়া কিচর 249 239 কে আসলে 239 নহয় 299 239 নাথাকে সরপলি কাপড় নাই নাই হেনেকুয়া দাম আর এই এটা ইমান ধুনীয়া এই একদম পায়জামা বলিকে কয় বোলে আর এটা ইয়া হালধিয়া হালধিয়া বস্তু খুব চকুত লাগে মোর যারেই নহোক কিয় মো খুব ভাল পাও এতিয়া কাপড় কানি নোলাকে গুছি আহিলো একদম ভিড় তার মাজত আহি আহি বেলতলা পালোহি মোৰ এটা ইন্টারভিউ আছিলে ইন্টারভিউটো করিলো তারপর অকমান আমি যেহেতু দিনটো ফোনা রাতেপা আমি ফেন্সি বাজার গলো তারপর বাজার কলকাতা গলো বেলেগ বেলেগ কাম আছে তারপর এটা আমি বেলতলার আহি রেস্টুরেন্ট এখন খাম বিরিয়ানি খাম বলে ভাবিছো বিরিয়ানি চিকেন বিরিয়ানি ললো দুটা বহুত ভাগর লাগছে একদম এয়া রাতে আপনার 8টা মানৰ কথা রাতে খালো এয়া চিকেন বিরিয়ানি ললো চিকেন বিরিয়ানি দেখিলে এনেকুয়া আর খুব কমকে দিছে কিন্তু সোয়াদ বহুত বেশি সোয়াদ খুব টেস্টি আসলে খাই মেলি ইন্টারভিউটো ললো আর আজিলে রাখিছো সো বাই বাই ইন্টারভিউটো চাব খুঁজলে আমার চ্যানেলতে আছে সো বাই বাই আজিলে রাখিছো আর পূজালে বহুত বহুত শুভেচ্ছা জানালো।